রাজ্যত পুনৰ অপৰাধীলৈ আৰক্ষীৰ গুলীচালনা। এইবাৰ বৰপেটাত গুলীবিদ্ধ হল এটা দুৰ্ধৰ্ষ ডকাইত। আৰক্ষীৰ গুলীত ধৰাশায়ী হল ডকাইত মগৰব আলী। বৰপেটাৰ সংকুচি কলনীত এটিএমত ডকাইতি কাণ্ডত জড়িত আছিল মগৰব। 2 লাখৰো অধিক টকা এটিএমটোৰ পৰা সৰকাইছিল মগৰবে। অৱশেষত বুধবাৰে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল মগৰব আলী। আৰক্ষীৰ জেৰাত মগৰবে স্বীকাৰ কৰিছিল ডকাইতিৰ কথা। তাৰ পিছতে এটিএম ডকাইতিৰ 2 লাখ টকা লুকুৱাই ৰখা স্থানলৈ আৰক্ষীক বাট দেখুৱাই লৈ গৈছিল মগৰবে। সেই সময়তে আৰক্ষীক আক্ৰমণ কৰি মগৰবে পলায়নৰ চেষ্টা কৰিছিল। উপায়ন্তৰ হৈ আৰক্ষীয়ে গুলীচালনা কৰিবলৈ বাধ্য হয়। সোঁভৰিত গুলী লাগি পৰি যায় ডকাইত তথা এটিএম চোৰ মগৰব আলী। ডকাইত মগৰবৰ আক্ৰমণত আহত হয় নুমন গোহাঁই নামৰ এজন কনিষ্টবল। বৰপেটাৰ গৰৈমাৰী পথাৰ গাঁৱত ঘৰ ডকাইত মগৰব আলী। মগৰবৰ বিৰুদ্ধে ৰাজ্যৰ বিভিন্ন প্ৰান্তত চুৰি ডকাইতিৰ আছে গোচৰ। গুলীবিদ্ধ মগৰব আলীক বৰপেটা মেডিকেল কলেজ হাস্পতালত ভৰ্তি কৰোৱা হয়। আহত কনিষ্টবল নুমন গোহাঁইকো BMCHত ভৰ্তি কৰোৱা হয়। বৰপেটাৰ পৰা নিৰঞ্জন দাসৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। ৰাজ্যত পুনৰ অপৰাধীলৈ আৰক্ষীৰ গুলীচালনা। এইবাৰ বৰপেটাত গুলীবিদ্ধ হল এটা দুৰ্ধৰ্ষ ডকাইত। আৰক্ষীৰ গুলীত ধৰাশায়ী হল ডকাইত মগৰব আলী। বৰপেটাৰ সংকুচি কলনীত এটিএমত ডকাইতি কাণ্ডত জড়িত আছিল মগৰব। 2 লাখৰো অধিক টকা এটিএমটোৰ পৰা সৰকাইছিল মগৰবে। অৱশেষত বুধবাৰে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল মগৰব আলী। আৰক্ষীৰ জেৰাত মগৰবে স্বীকাৰ কৰিছিল ডকাইতিৰ কথা। তাৰ পিছতে এটিএম ডকাইতিৰ 2 লাখ টকা লুকুৱাই ৰখা স্থানলৈ আৰক্ষীক বাট দেখুৱাই লৈ গৈছিল মগৰবে। সেই সময়তে আৰক্ষীক আক্ৰমণ কৰি মগৰবে পলায়নৰ চেষ্টা কৰিছিল। উপায়ন্তৰ হৈ আৰক্ষীয়ে গুলীচালনা কৰিবলৈ বাধ্য হয়। সোঁভৰিত গুলী লাগি পৰি যায় ডকাইত তথা এটিএম চোৰ মগৰব আলী। ডকাইত মগৰবৰ আক্ৰমণত আহত হয় নুমন গোহাঁই নামৰ এজন কনিষ্টবল। বৰপেটাৰ গৰৈমাৰী পথাৰ গাঁৱত ঘৰ ডকাইত মগৰব আলী। মগৰবৰ বিৰুদ্ধে ৰাজ্যৰ বিভিন্ন প্ৰান্তত চুৰি ডকাইতিৰ আছে গোচৰ। গুলীবিদ্ধ মগৰব আলীক বৰপেটা মেডিকেল কলেজ হাস্পতালত ভৰ্তি কৰোৱা হয়। আহত কনিষ্টবল নুমন গোহাঁইকো BMCHত ভৰ্তি কৰোৱা হয়। বৰপেটাৰ পৰা নিৰঞ্জন দাসৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।